নমস্কাৰ, আমাৰ সকলো শুভাকাংক্ষী আৰু বন্ধুক স্বাগতম জনাই আৰম্ভ কৰিছোঁ আজিৰ দৈনিক ৰাশিফল। আমাৰ শাৰীৰিক কিছু অসুবিধাৰ বাবে আজি অলপ দিন আপোনালোকলৈ দৈনিক ৰাশিফল আগবঢ়াব নোৱাৰি আমি দুখী। আমাৰ লগত যোগাযোগত থকাৰ বাবে আপোনালোক সকলোকে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আহক এতিয়া ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে আজি দিনটোৰ পঞ্চাংগসমূহ জানি লওঁ। আজি 2020 চনৰ ডিচেম্বৰৰ 5 তাৰিখ আৰু অসমীয়া আঘোণ মাহৰ 19 তাৰিখ শনিবাৰ, কৃষ্ণ পঞ্চমী তিথি আৰু পুষ্যা নক্ষত্ৰ। আজি জন্ম হলে জাতক জাতিকাৰ কৰ্কট ৰাশি, বিপ্ৰবৰ্ণ আৰু দেৱগণ হ'ব, আৰু যদি আজি আদ্যায়িটো হয় তেতিয়া কান্তাযোগ হ'ব। খাদ্যত আজি বেল আৰু নিম তিতা নিষিদ্ধ। আপোনালোক সকলোকে সুস্বাস্থ্য আৰু সৰ্বতোপকাৰ মংগল কামনা জ্ঞাপন কৰিছোঁ। দিনটো সকলোৰে শুভ হওক। আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। আজি কৰ্মক্ষেত্ৰত আপোনাৰ শাৰীৰিক শ্ৰম বাঢ়িব, যদিও আপোনাৰ সফলতাও থাকিব, কিন্তু অকস্মাত অহা কোনো সংবাদে আপোনাক মানসিকভাৱে সামান্য কষ্টও দিব পাৰে। সামাজিক ক্ষেত্ৰতো কোনো ব্যক্তিক আপুনি দি থোৱা প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰি মনত সামান্য দুখ অনুভৱ হলেও পৰিৱেশ আপোনাৰ সপক্ষেই থাকিব। অৰ্থ সংক্ৰান্ত কোনো কাৰণত আপোনাৰ আজি চিন্তা সামান্য বাঢ়িব পাৰে। কৰ্মপ্ৰাৰ্থীয়ে আজি আশা কৰা কোনো প্ৰকাৰৰ বিশেষ সুযোগ হাতলৈ অহাৰ যোগ আছে, তাতো সামান্য সচেষ্ট হোৱা আৱশ্যক হ'ব। আজি আপুনি স্বাস্থ্যৰ প্ৰতিও অধিক সচেতন হোৱা আৱশ্যক। আপোনাৰ পুৰণা দাঁত কাণ আদিৰ ৰোগ বা অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰৰ আঘাতত যাতে আপোনাৰ অৰ্থ ক্ষয় নহয় তালৈ লক্ষ্য ৰখা অতি আৱশ্যক। ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ পৰিৱেশ উন্নত বুলিয়ে ক'ব পাৰি। যিদৰে আপোনাৰ আগ্ৰহ আৰু উৎসাহ থাকিব সেইদৰে সফলতাও থাকিব। মাত্ৰ বন্ধুৰ লগত কোনো কাৰণত আপোনাৰ বিশ্বাস ভংগ নহ'বলৈ আপুনি যত্ন কৰিব লাগিব। আজি আপুনি যিকোনো পৰিৱেশতে পানীৰ পৰাও সাৱধানতা লোৱা দৰকাৰ। প্ৰেম প্ৰণয় আদিত দিনটো আজি মিশ্ৰ ফলদায়ক হ'ব। সংযোগ আদি প্ৰাপ্তিৰ ক্ষেত্ৰত সামান্য বিলম্ব হলেও আপোনাৰ অসুবিধা নহয়। অভাৱত মানসিক দুশ্চিন্তা যাতে নহয় তালৈ লক্ষ্য ৰাখক। আজি গতানুগতিকতা অটুট থাকিব। গৃহত গুৰুস্থানীয় কোনো ব্যক্তিৰ স্বাস্থ্যৰ বাবে অকস্মাত আপোনাৰ অৰ্থ ব্যয় কৰিব লগা হ'ব পাৰে। কোনো আত্মীয়ৰ পুণ্যকৰ্মত অংশগ্ৰহণৰ বাবেও আজি আপুনি ভ্ৰমণৰ আঁচনি ল'ব পাৰে। আৰ্থিক সমস্যা সমাধানৰ ক্ষেত্ৰত সিদ্ধান্ত গ্ৰহণ কৰোঁতে পাৰিবাৰিক বুজাবুজিৰে আগবাঢ়িলে আপুনি অসুবিধাত নপৰে। দিনটো আপোনাৰ শাৰীৰিক পৰিশ্ৰমৰ লগতে মানসিক পৰিশ্ৰমো সামান্য বাঢ়িব, হলেও গৃহসুখ ব্যাহত নহয়। আপোনাৰ আজি নীলা ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। বৃষ ৰাশি। আজি স্বাস্থ্যত পুৰণা তথা পৰিৱেশিক ৰোগ বৃদ্ধিয়ে কৰ্মক্ষেত্ৰতো আপোনাক সামান্য অশান্তি অনুভৱ কৰাব পাৰে। আপোনাৰ সামাজিক তথা ৰাজনৈতিক ক্ষেত্ৰতো স্বাস্থ্যৰ লগতে গোপন শত্ৰুৰ অশান্তিয়ে যাতে আপোনাৰ কৰ্ম নষ্ট নকৰে তাৰ প্ৰতিও আজি আপুনি অধিক সতৰ্ক হ'ব লাগিব। বন্ধু ধৰ্মীয় কৰ্মলৈ আজি আপুনি আমন্ত্ৰিত হ'ব। বিদ্যাৰ্থী পৰিৱেশ উন্নত থাকিব। পৰীক্ষা আদিত আশা কৰা মতেই স্থান লাভ হ'ব, লগতে শিক্ষাত খ্যাতি লাভতো আপোনাৰ আনন্দ থাকিব। অৰ্থ বস্ত্ৰ দ্ৰব্য আদি প্ৰাপ্তিৰ যোগো আছে, সৎবন্ধুৰ সংগ লাভৰ যোগো দেখা যায়। প্ৰেম প্ৰণয়ৰ পৰিৱেশ আনন্দৰ হ'ব। পৰিৱেশ গতানুগতিক হ'ব যদিও সুখো থাকিব, কিন্তু বিবাহৰ যোগেদি স্থায়িত্ব লাভৰ বাবে আপুনি আৰু কিছু সময় অপেক্ষা কৰিব লাগিব। গৃহত আজি আপুনি কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় লাভ হ'ব। বস্ত্ৰ অলংকাৰ বাহন আদি ক্ৰয়ৰ আঁচনি আজি আপুনি গ্ৰহণ কৰিব পাৰে। তাৰোপৰি এনেধৰণৰ কিছু সমস্যা আজি আপুনি সমাধান কৰিব পাৰিব। আজিৰ দিনটো আপোনাৰ বাবে মিশ্ৰ ফলদায়ক হ'ব। আজি আপোনাৰ ক্ৰীম ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। মিথুন ৰাশি। কৰ্মক্ষেত্ৰত বিভিন্ন প্ৰকাৰৰ জটিলতাই আপোনাৰ আজি শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বৃদ্ধি কৰিব যদিও আপুনি বাঞ্ছিত সফলতাও লাভ কৰিব পাৰিব। সামাজিক তথা ৰাজনৈতিক ক্ষেত্ৰত কোনো অসৎ ব্যক্তিৰ দ্বাৰা
অবাবত যাতে আপুনি আজি অপমানিত হ'ব নালাগে তালৈ লক্ষ্য ৰখা অতি আৱশ্যক। আজি যান বাহনত ভ্ৰমণ কৰোঁতেও আপুনি স্বাস্থ্যৰ প্ৰতি মনোযোগ দিয়া দৰকাৰ। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে আজি কোনো নতুন যোগাযোগত শুভফল পাব, সৌভাগ্যপ্ৰাপ্তিৰ আশা থাকিব। কিন্তু কোনো অসৎ ব্যক্তিৰ পৰচনাত আৰ্থিকভাৱে যাতে আপুনি আজি প্ৰবঞ্চিত নহয় তালৈ অধিক মনোযোগ দিয়া আৱশ্যক হ'ব। ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ প্ৰতি আগ্ৰহ অব্যাহত থাকিব, সেইদৰে যিকোনো দিশতে আশা কৰা মতেই আপুনি সফলতাও পাব। কিন্তু আজি আপুনি আপোনাৰ স্বাস্থ্যৰ প্ৰতি অধিক যত্ন ল'ব লাগিব। আজিৰ পৰিৱেশত আপোনাৰ মনোবল অটুট থাকিব। প্ৰেম প্ৰণয় আদিত দিনটোৰ পৰিৱেশ উন্নত বুলিব নোৱাৰি যদিও অসুবিধা নাপায়, গতানুগতিকতা ব্যাহত নহয়। প্ৰিয় ব্যক্তিৰ কোনো কথা বা কৰ্মত অবাবত যাতে আপুনি মনোকষ্ট ভোগ কৰিব নালাগে তাৰ বাবে আপোনাৰ মানসিক দৃঢ়তা বঢ়োৱা উচিত। গৃহত কোনো আত্মীয় ধৰ্মীয় কৰ্মত অংশগ্ৰহণৰ বাবে আজি আপুনি আমন্ত্ৰণ লাভ কৰিব আৰু সেই সংক্ৰান্তত আপুনি ভ্ৰমণৰ আঁচনি ল'ব পাৰে। গৃহতো কোনো ৰাজপূজা আদিৰ আয়োজনত আপোনাৰ অৰ্থ ব্যয়ৰ যোগ আছে। সন্তানৰ বাবে অবাবত আপোনাৰ চিন্তা বৃদ্ধিৰ যোগো দেখা যায়, হলেও গৃহ পৰিৱেশ ভাল বুলিয়েই ক'ব পাৰি। আজি ব্যৱসায় ক্ষেত্ৰত নতুন কোনো যোগাযোগত আপুনি শুভফল পাব, উন্নতিৰ আশা থাকিব। আজি আপুনি ধনৰ অপব্যয়ৰ পৰা সতৰ্কতা লোৱা উচিত। আপোনাৰ আজি আকাশী নীলা ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। কৰ্কট ৰাশি, কৰ্মক্ষেত্ৰত বিভিন্ন প্ৰকাৰৰ আহুকাল অনুভৱ হলেও আপোনাৰ আজি মানসিক স্থিতি অটুট থাকিব আৰু আপোনাৰ পৰিৱেশত পৰিশ্ৰম বাঢ়িব, যদিও সফলতাত আপোনাৰ আনন্দও থাকিব। সামাজিক ৰাজনৈতিক ক্ষেত্ৰতো আপোনাৰ শাৰীৰিক পৰিশ্ৰমৰ লগতে যিদৰে মানসিক পৰিশ্ৰম বাঢ়িব সেইদৰেই আপোনাৰ অনুগামীৰ পৰা পোৱা সন্মান আদিয়েও আপোনাক আনন্দ দিব আৰু সকলো ক্ষেত্ৰতে সফলতাত আপুনি সুখী হ'ব পাৰিব। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে আশা কৰা কোনো বিশেষ সংবাদ লাভ কৰি সৌভাগ্যৰ আশা দেখা পাব। বহুদিনীয়া পৰিশ্ৰমৰ সফলতা প্ৰাপ্তিৰ যোগ আছে। দিনটো আজি আপোনাৰ উন্নত থাকিব। বিদ্যাৰ্থীৰ বাবেও আজি এটা অতি উন্নত দিন হ'ব। যিকোনো দিশতে আজি আপুনি সফলতা লাভ কৰি বা স্থান লাভত সুখী হ'ব পাৰিব। কোনো ক্ষেত্ৰত শ্ৰেষ্ঠ বন্ধুৰ পৰামৰ্শও আপোনাক উপকৃত কৰিব। প্ৰেমত আজি আপোনাৰ পুৰণা সমস্যা সমাধানৰ যোগ আছে। শ্ৰেষ্ঠ বন্ধুৰ লগত স্থায়িত্বকৰণৰ আলোচনাই অগ্ৰগতি লাভ কৰিব, যোগাযোগত আনন্দ থাকিব। আজি আপোনাৰ আকাংক্ষিত স্থান প্ৰাপ্তিৰ যোগ দেখা যায়। এটা ভাল দিন। গৃহত কোনো উৎসৰ পৰা আৰ্থিক উন্নতিৰ সংবাদ লাভৰ যোগ আছে। ৰাজসাহায্য প্ৰাপ্তিটো আপোনাৰ আনন্দ থাকিব। আজি আপুনি বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰি আপোনাৰ আশা পূৰণ কৰিব পাৰিব। সন্তানৰ উন্নতিয়েও গৃহসুখ বৃদ্ধি কৰিব। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। সিংহ ৰাশি, কৰ্মক্ষেত্ৰ পৰিৱেশ সকলো দিশতে আপোনাৰ অনুকূলে থাকিব। যদিও কোনো বিশেষ ব্যক্তিৰ লগত সংযোগ স্থাপনত আপোনাৰ উদ্বেগ সামান্য বাঢ়িব পাৰে। সামাজিক তথা ৰাজনৈতিক পৰিৱেশত বিভিন্ন কাৰণত আপোনাৰ মানসিক পৰিশ্ৰম বাঢ়িব। কোনো বন্ধুৰ বিশ্বাসভংগই আপোনাৰ মনত চিন্তাও সামান্য বঢ়াব পাৰে, হলেও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে আজি কোনো অসৎ ব্যক্তিৰ দ্বাৰা হ'ব পৰা আৰ্থিক ক্ষতিৰ পৰা অধিক সাৱধানতা গ্ৰহণ কৰা আৱশ্যক। আপুনি সচেষ্ট হলে কোনো উচ্চ পৰ্যায়ৰ সংযোগত সফলতা লাভ কৰিব পাৰিব। ছাত্ৰ ছাত্ৰীৰ পৰিৱেশ ভাল বুলিয়েই ক'ব পাৰি। শিক্ষাত আশা কৰা মতেই সফলতা থাকিব, কিন্তু আজি আপুনি স্বাস্থ্যত পুৰণা ৰোগৰ অশান্তিত যাতে অৰ্থ ক্ষয় নহয় তাৰ প্ৰতি অধিক সতৰ্কতা লোৱা উচিত। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থকাৰ পাছতো অবাবত আপোনাৰ মনত দুশ্চিন্তাৰ ৰোগ। আজি পৰিৱেশত গতানুগতিকতা অব্যাহত থাকিব। আপুনি বাঞ্ছিত দিনটোৰ বাবে সামান্য অপেক্ষা কৰিব লাগিব। গৃহত বিভিন্ন দিশত আজি অধিক অৰ্থ ব্যয় হলেও বিভিন্ন সমস্যা আপুনি সমাধান কৰি সুখী হ'ব। মাত্ৰ কোনো বিশেষ সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত আৰ্থিকভাৱে যাতে আপুনি কোনো অসৎ ব্যক্তিৰ দ্বাৰা প্ৰবঞ্চিত নহয় তালৈ মনোযোগ দিয়া আৱশ্যক। কোনো অনুষ্ঠানত অংশগ্ৰহণ কৰি আপুনি সন্মানিত হৈ সুখী হ'ব। গৃহত চৌৰাদি অসৎ ব্যক্তিৰ পৰা আজি আপুনি অধিক সাৱধানতা গ্ৰহণ কৰা উচিত। আপোনাৰ আজি মুগা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু ক্ৰীম ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। কন্যা ৰাশি, কৰ্মক্ষেত্ৰত বিভিন্ন প্ৰকাৰৰ বাধা আৰু অশান্তিয়ে আপোনাৰ মানসিক পৰিশ্ৰম বৃদ্ধি কৰাব পাৰে।
সামাজিক বা ৰাজনৈতিক ক্ষেত্ৰতো বিপৰীত পক্ষৰ কোনো ব্যক্তিৰ লগত অবাবত যাতে আপোনাৰ বিবাদ আদি সূত্ৰপাত নহয় তালৈ লক্ষ্য ৰাখক। হলেও পৰিৱেশত আপোনাৰ সফলতা থাকিব আৰু আপোনাৰ সুনামো বাঢ়িব। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে সচেষ্ট হলে আজি উচ্চ পৰ্যায়ৰ বিষয়াৰ অনুগ্ৰহ লাভত উপকৃত হ'ব। আজি আপোনাৰ শুভ সংযোগ আৰু স্থান প্ৰাপ্তি যোগ আছে। ছাত্ৰ ছাত্ৰীয়ে আজি স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগ দিয়া আৱশ্যক, যাতে স্বাস্থ্যৰ বাবে আপোনাৰ শিক্ষাৰ ক্ষেত্ৰত প্ৰতিবন্ধকতাৰ সৃষ্টি নহয়, তাৰ বাবে আপুনি সতৰ্কতা লোৱা উচিত। প্ৰেমত পৰিৱেশ উন্নত বুলিব নোৱাৰিলেও গতানুগতিকতা হ্ৰাস নাপায়। আপোনাৰ সকলো শুভভাৱ অটুট আছে, মাথো বাঞ্ছিত দিনটোৰ বাবে আপোনাৰ সামান্য অপেক্ষাৰ প্ৰয়োজন আছে। গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিৰ যোগ আছে, ৰাজসাহায্য প্ৰাপ্তিৰ সংবাদেও আপোনাক আজি আনন্দ দিব। কোনো ধৰ্মীয় কৰ্মত অংশগ্ৰহণৰ বাবে আজি আপুনি ভ্ৰমণৰ আঁচনিও ল'ব পাৰে। সন্তানৰ স্বাস্থ্যৰ বাবে সামান্য অৰ্থ ব্যয় কৰিব লগা যোগো দেখা যায়। আজি আপুনি গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতি মনোযোগ দিয়া আৱশ্যক। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। তুলা ৰাখি, কৰ্মক্ষেত্ৰত আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব যদিও সফলতাত আপোনাৰ সুখো থাকিব। সামাজিক তথা ৰাজনৈতিক ক্ষেত্ৰত প্ৰিয় ব্যক্তিৰ লগত কোনো কাৰণত হ'ব পৰা মতবিৰোধে যাতে বিবাদ আদি ৰূপ নলয় তালৈ লক্ষ্য ৰাখক। ইয়াৰ পৰা আপোনাৰ সৎবন্ধু হ্ৰাস হ'ব হোৱাৰ আশংকা আছে আৰু গোপন শত্ৰু বৃদ্ধিৰ আশংকাও থাকিব। আজি আপোনাৰ অৰ্থচিন্তাও বাঢ়িব পাৰে। নিবনুৱা কৰ্মপ্ৰাৰ্থীৰ বাবে আজিৰ দিনটো অতি উন্নত বিবেচিত হয়। বাঞ্ছিত সংযোগ লাভ কৰিব পাৰিব। উচ্চ পৰ্যায়ৰ ব্যক্তিৰ অনুগ্ৰহ লাভৰ যোগ আছে। ছাত্ৰ ছাত্ৰীৰ সকলো দিশতে উন্নতি অব্যাহত থাকিব, যদিও বুদ্ধিহানিৰ দোষত কোনো বিশেষ ক্ষেত্ৰত বিফলতাই যাতে আপোনাক মনোকষ্ট নিদিয়ে তালৈ লক্ষ্য ৰখা উচিত। প্ৰেমত এটা উন্নত দিন পাব। শ্ৰেষ্ঠ বন্ধু আৰু বাঞ্ছিত স্থান প্ৰাপ্তি যোগ আছে, কিন্তু নতুন প্ৰণয়ত দিনটো গতানুগতিক হ'ব। বাঞ্ছিত দিনটোৰ বাবে সামান্য অপেক্ষাৰ প্ৰয়োজন আছে। গৃহত ধৰ্মীয় কৰ্মত অৰ্থ ব্যয় আৰু ব্যস্ততা থাকিব। বস্ত্ৰ বাহন আদি ক্ৰয়ৰ আঁচনি আজি আপুনি ল'ব পাৰে। কোনো উৎসৰ পৰা আকস্মিক ধন প্ৰাপ্তি যোগো আছে। সন্তানৰ পৰাও আপোনাৰ আনন্দ থাকিব। দিনটো উন্নত বুলিয়েই ক'ব পাৰি। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। বিশেষ ৰাশি, কৰ্মক্ষেত্ৰত বিভিন্ন প্ৰকাৰৰ বাধা বা অশান্তিত আপোনাৰ মানসিক পৰিশ্ৰম বাঢ়িব যদিও সকলো দিশতে আপুনি সফলতাও লাভ কৰিব পাৰিব। সামাজিক ৰাজনৈতিক আদিৰ পৰিৱেশো আপোনাৰ নিয়ন্ত্ৰণতে থাকিব। সামান্য সচেষ্ট হলে আজি আপুনি কোনো গোপন শত্ৰুৰ পৰিচয় জানি সুখী হ'ব পাৰিব। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে কোনো অসৎ বন্ধুৰ পৰোচনাত যাতে বিশেষ কোনো সুযোগ হাতৰ পৰা এৰাই নাযায় তাৰ প্ৰতি সতৰ্কতা লোৱা অতি আৱশ্যক। আজি আপোনাৰ নিজৰ সিদ্ধান্ত সকলো ক্ষেত্ৰতে শুদ্ধ থাকিব। ছাত্ৰ ছাত্ৰীয়ে স্বাস্থ্যৰ প্ৰতি আজি অধিক মনোযোগ দিয়াৰ লগতে শিক্ষাৰ ক্ষেত্ৰতো বাঞ্ছিত সফলতাৰ বাবে অধিক যত্ন কৰিব লাগিব। যিকোনো ক্ষেত্ৰতে দুষ্ট বন্ধুৰ সংগ এৰাই চলিবলৈও যত্ন কৰা আৱশ্যক। প্ৰেমত পৰিৱেশ গতানুগতিক হ'ব। আপোনাৰ সকলো শুভভাৱ অটুট থকাৰ পাছতো বাঞ্ছিত দিনটোৰ বাবে আপুনি অপেক্ষাৰ প্ৰয়োজন আছে। আজি যোগাযোগত আনন্দ থাকিব। গৃহত কোনো ধৰ্মীয় কৰ্ম অনুষ্ঠিত কৰিবৰ বাবে অৰ্থ ব্যয় আৰু ব্যস্ততাৰ যোগ দেখা যায়। প্ৰাপ্য ধন আদায় প্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব। আপোনাৰ সামাজিক প্ৰতিষ্ঠাই আজি গৃহসুখ বৃদ্ধি কৰিব। ভূমি সংক্ৰান্ত কোনো সমস্যাত আত্মীয়ৰ লগত যাতে বিবাদ আদি সৃষ্টি নহয় আজি আপুনি তালৈ লক্ষ্য ৰখা উচিত। আপোনাৰ আজি মুগা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। ধনুৰাশি, কৰ্মক্ষেত্ৰত বিভিন্ন কাৰণত আপোনাৰ আজি মানসিক পৰিশ্ৰম বাঢ়িব। সামাজিক তথা ৰাজনৈতিক ক্ষেত্ৰতো বিভিন্ন প্ৰকাৰৰ বাধা বা শত্ৰুৰ অশান্তিয়ে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব পাৰে। স্বাস্থ্যভাৱতো পৰিৱেশিক ৰোগৰ পৰা আজি আপুনি অধিক সাৱধানতা লোৱা আৱশ্যক। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে আজি আশা কৰা বিশেষ সুযোগ লাভ কৰি সৌভাগ্যৰ আশা লাভ কৰিব পাৰিব। আজি পৰিৱেশত আপোনাৰ অৰ্থচিন্তা সামান্য বাঢ়িব পাৰে। ছাত্ৰ ছাত্ৰীৰ দিনটো ভাল বুলিয়েই ক'ব পাৰি। সকলো দিশতে সফলতাই আপোনাক আনন্দ দিব, কিন্তু যিকোনো পৰিৱেশতে আজি আপুনি যিকোনো ধৰণৰ আঘাত তথা পানীৰ পৰা সাৱধানতা লোৱা উচিত।
প্ৰেমত পৰিৱেশত বিশেষ পৰিৱৰ্তন দেখা নাযায়, কিন্তু গতানুগতিকতা হ্ৰাস নাপায়, যোগাযোগত আনন্দ থাকিব, দিনটো আপোনাৰ ভালেই বুলিব পাৰি। গৃহত আজি ভোগবিলাসত যাতে অধিক অৰ্থ ব্যয় নহয় তালৈ মনোযোগ দিয়ক। আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিৰ ওচৰত আজি আপুনি প্ৰতিশ্ৰুতিবদ্ধ হোৱাৰ যোগো দেখা যায়, কোনো বন্ধুৰ আগমনত আপোনাৰ আনন্দ বাঢ়িব। ব্যৱসায়ত আপোনাৰ পৰিশ্ৰম অনুসাৰে সন্তুষ্টি কম থাকিব, যিকোনো অসৎ ব্যক্তিৰ দ্বাৰা যাতে আজি আপুনি ব্যৱসায় ক্ষেত্ৰত লোকচানৰ সন্মুখীন নহয় তালৈ লক্ষ্য ৰাখক। আপোনাৰ আজি গেৰুৱা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব। মকৰ ৰাশি, আপোনাৰ স্বাস্থ্যত পুৰণা বিষ বেদনা তথা অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰৰ আঘাত আদিত আজি অৰ্থ ক্ষয়ৰ লগতে যাতে আপোনাৰ কৰ্ম নষ্ট নহয় তাৰ প্ৰতি আপুনি সতৰ্কতা গ্ৰহণ কৰা অতি আৱশ্যক। কিন্তু সামাজিক তথা ৰাজনৈতিক পৰিৱেশ আপোনাৰ অনুকূলে থাকিব, আপোনাৰ ক্ষমতা আৰু উচ্চস্থান লাভত আনন্দ থাকিব। ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ প্ৰতি আগ্ৰহ আৰু উৎসাহ বৃদ্ধিৰ লগতে যিকোনো দিশতে সফলতাত সুখী হ'ব পাৰিব। পৰীক্ষা আদিতো বাঞ্ছিত কৃতকাৰ্যতা লাভৰ যোগ আছে, স্থান প্ৰাপ্তিত আনন্দ থাকিব, এটা উন্নত দিন হ'ব। প্ৰেমত আজি আপোনাৰ বাবে এটা উল্লেখযোগ্য দিন হ'ব পাৰে, শ্ৰেষ্ঠ বন্ধু লাভ আৰু সম্পৰ্কৰ স্থায়িত্বই অগ্ৰগতি লাভ কৰিব। নতুন প্ৰণয়তো বাঞ্ছা পূৰণৰ যোগ আছে, আজি পুৰণা সমস্যা সমাধানতো আপোনাৰ আনন্দ থাকিব। গৃহত কোনো পুণ্যকৰ্মত আপোনাৰ আজি অৰ্থ ব্যয় হ'ব পাৰে, পুৰণা বন্ধুৰ আগমনতো সুখ থাকিব। দিনটোত বিভিন্ন কাৰণত অধিক অৰ্থ ব্যয়ে আজি আপোনাৰ অৰ্থচিন্তা সামান্য বঢ়াব পাৰে, যদিও কোনো উৎসৰ পৰা সামান্য অৰ্থ প্ৰাপ্তিৰ লগতে শুভ সংবাদ লাভতো আনন্দ থাকিব, দিনটো ভালেই বুলিব পাৰি। ব্যৱসায়ত নতুন আঁচনি গ্ৰহণে আজি আপোনাক উপকৃত কৰিব, আৰ্থিক উন্নতিৰ একাধিক শুভ সংযোগ আজি আপোনাৰ হাতত প্ৰাপ্তিৰ যোগ আছে। আজি আপোনাৰ ক্ৰীম ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব। কুম্ভ ৰাশি, স্বাস্থ্য ভাল যদিও অভাৱত আপোনাৰ মনৰ দুৰ্বলতাই কৰ্মক্ষেত্ৰতো যাতে অশুভ প্ৰভাৱ নেপেলায় তাৰ বাবে আপোনাৰ দৃঢ়তা বৃদ্ধি কৰা আৱশ্যক। কিন্তু সামাজিক বা ৰাজনৈতিক পৰিৱেশত আপোনাৰ খ্যাতি আৰু যশ লাভৰ যোগ আছে, পৰিৱেশত আপোনাৰ অনুগামীৰ সংখ্যা বৃদ্ধিতো আনন্দ থাকিব, কোনো জ্যেষ্ঠ ব্যক্তিৰ পৰা আপোনাৰ কৰ্মৰ উচ্চ প্ৰশংসা লাভ কৰিব। ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ প্ৰতি আগ্ৰহ আৰু উৎসাহ বাঢ়িব যদিও আজি পৰীক্ষা আদিত বাঞ্ছিত সন্তুষ্টি লাভৰ বাবে অধিক যত্নৰ প্ৰয়োজন হ'ব, স্বাস্থ্যৰ প্ৰতিও আজি আপোনাৰ অধিক মনোযোগৰ আৱশ্যক। প্ৰেমত পৰিৱেশত বিশেষ পৰিৱৰ্তন দেখা নাযায়, কিন্তু গতানুগতিকতা অব্যাহত থাকিব, যোগাযোগত সন্তুষ্টি থাকিব, নতুন প্ৰণয়ত পৰিৱেশ সামান্য নিম্নমানৰ। গৃহত আজি কোনো সম্পদ ক্ৰয়ৰ ক্ষেত্ৰত যাতে আৰ্থিকভাৱে আপুনি ক্ষতিগ্ৰস্ত নহয় তাৰ প্ৰতি সতৰ্কতা লওক। আপোনাৰ আজি ভোগবিলাসতো অধিক ধন ক্ষয় হোৱাৰ যোগ দেখা যায়, যিকোনো ক্ষেত্ৰতে গৃহসুখ অক্ষত থাকিব। আজি আপোনাৰ বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব। মীন ৰাশি, বিভিন্ন প্ৰকাৰৰ বাধা আৰু অশান্তি থাকিলেও কৰ্মক্ষেত্ৰত আপোনাৰ সফলতাও থাকিব, মাথো আজি আপোনাৰ কৰ্মক্ষেত্ৰত শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব। আপোনাৰ স্বাস্থ্যত পৰিৱেশিক ৰোগ তথা যিকোনো প্ৰকাৰৰ আঘাতৰ পৰাও আজি আপুনি সাৱধানতা ল'ব লাগিব, আজি আপুনি চিকিৎসা বিভ্ৰাত নহবলৈও লক্ষ্য ৰখা উচিত। বিদ্যাৰ্থীয়ে যিকোনো দিশতে সফলতা লাভ কৰিব যদিও বাঞ্ছিত সন্তুষ্টি লাভ কৰিবলৈ আপোনাৰ অধিক যত্নৰ প্ৰয়োজন আছে, হলেও আপোনাৰ স্থান আৰু মানৰ আজি পৰিৱৰ্তন নহয়। প্ৰেমত যোগাযোগত আনন্দ থাকিব, কিন্তু পৰিৱেশত উল্লেখযোগ্য পৰিৱৰ্তন নাথাকিব, গতানুগতিক হ'ব। বিভিন্ন কাৰণত আত্মীয়ৰ পীড়াই আপোনাক আজি চিন্তিত কৰিব পাৰে, নতুন প্ৰণয়ত আজি আপুনি এটা ভাল দিন পাব। গৃহত কোনো উৎসৰ পৰা আকস্মিকভাৱে আপোনাৰ অৰ্থপ্ৰাপ্তিৰ যোগ আছে, অৰ্থ সংক্ৰান্ত কোনো কাৰণত কোনো ব্যক্তিক আপুনি প্ৰতিশ্ৰুতিও আজি দিব লগা হ'ব পাৰে, আত্মীয়ৰ পুণ্যকৰ্মলৈ আমন্ত্ৰিত হৈ সুখী হ'ব পাৰিব, কোনো বিশেষ সামগ্ৰী ক্ৰয়ৰ পৰিকল্পনা আজি আপুনি প্ৰস্তুত কৰিব পাৰে। আপোনাৰ আজি মুগা ৰং আৰু আঠ সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব।
শেষত আপোনালোকক জনাও যে আমাৰ নবগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা ন'টিফিকেশ্যন বেলটো টিপি অল বুটামটো ছিলেক্ট কৰি ৰাখক যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে উপলব্ধ হয় আৰু ভিডিঅ'টো লাইক কৰি ৰাশিফলসমূহ ইয়াতকৈ উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক লগতে ভিডিঅ'টো আপোনাৰ প্ৰিয়জন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰক আপোনাৰ আজিৰ দিনটো সুন্দৰ সুস্থিৰ আৰু সৰ্বতোপকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ আজিলৈ বাৰটা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ ধন্যবাদ।